আসসালামু আলাইকুম নমস্কাৰ আপুনি চাই আছে দা ইউনিক অসমীয়া আজিৰ এইটো ভিডিঅ'ৰ আলোচনাৰ মূল বিষয়বস্তু হৈছে বৰ্ণগড় মহাবিদ্যালয়ৰ পিজি এডমিশন বৰ্ণগড় মহাবিদ্যালয়ত পিজি এডমিশনৰ কাৰণে আপোনালোকে কোন ডিপাৰ্টমেণ্টত এডমিশন ল'ব পাৰিব আৰু এডমিশনৰ কাৰণে ফিজ কিমান অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট কিমান মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব আৰু এডমিশনৰ ডেট কিমান যদি আপোনালোকে মোৰ চেনেলত নতুন আহিছে তেতিয়া হলে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আহক সময় নষ্ট নকৰাকৈ আজিৰ এইটো ভিডিঅ' আৰম্ভ কৰিম আছে 2022-23 বৰ্ষৰ যেটো পিজি এডমিশন হ'ব হেতু পিজি এডমিশনৰ কাৰণে বৰ্ণগড় মহাবিদ্যালয়ত আপোনালোকে কোনটো বিভাগত কেইটা সিট কেপাসিটি আছে হেতু চাব পাৰিব অসমীয়া বিভাগত আছে 20টা সিট কেপাসিটি আৰু হিষ্ট্ৰী বিভাগত আছে 30টা সিট কেপাসিটি আৰু পলিটিকেল সায়েন্স বিভাগত আছে 30টা সিট কেপাসিটি আৰু এইবিলাক বিভাগত এডমিশন লবলৈ হয় যেটো অনলাইন এপ্লাই কৰিব লাগে অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট আছিল 9 তাৰিখ 8 মাহ 2022 আৰু এইবিলাক ডেট পিছুৱাই দিয়া হৈছে এই বিভাগসমূহত এডমিশন লবলৈ হলে কিছুমান ফিজ দিব লাগিব সেই ফিজসমূহৰ বিষয়ে আপোনালোকে চাওক পলিটিকেল সায়েন্স বিভাগত যদি আপোনালোকে এডমিশন ল'ব খোজে তেতিয়া হলে বছৰেকত দিব লাগিব এক বছৰত টোটাল 30,000 টকা আৰু হিষ্ট্ৰী বিভাগত যদি এডমিশন ল'ব খোজে তেতিয়া হলে এক বছৰত দিব লাগিব 25,000 টকা আৰু অসমীয়া বিভাগত যদি আপোনালোকে এডমিশন ল'ব খোজে তেতিয়া হলে এক বছৰত দিব লাগিব 24,000 টকা অসমীয়া বিভাগৰ কাৰণে প্ৰথম সেমিস্টাৰত দিব লাগিব 12,000 আৰু সেকেন্ড সেমিস্টাৰত দিব লাগিব 12,000 টোটাল এক বছৰত 24,000 আৰু এই বিভাগসমূহত যদি আপোনালোকে এডমিশন ল'ব খোজে তেতিয়া হলে বৰ্ণগড় কলেজৰ পৰা কিছুমান হেল্পলাইন নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰসমূহ হৈছে অসমীয়া বিভাগৰ কাৰণে যেটো নাম্বাৰ দিছে সেই নাম্বাৰটো হৈছে 9435511139 আৰু হিষ্ট্ৰী বিভাগৰ কাৰণে যেটো নাম্বাৰ দিয়া হৈছে সেইটো নাম্বাৰ হৈছে 8486162414 আৰু পলিটিকেল সায়েন্স বিভাগৰ কাৰণে যেটো নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰটো হৈছে 9678183324 আৰু এই যিবিলাক ডেট পিছুৱাই দিয়া হৈছে সেই ডেটসমূহ হৈছে আপোনালোকে চাব পাৰে চাওক যেটো লাষ্ট অনলাইন কৰা লাষ্ট ডেট আছিল কিমান 9 তাৰিখ 8 মাহ 2022 এইটো পিছুৱাই ডেট দিয়া হৈছে 11 তাৰিখ 8 মাহ 2022 আৰু মেৰিট লিষ্ট উলিওৱাৰ যেটো ডেট আছিল 10 তাৰিখ 8 মাহ 2022 হেতু পিছুৱাই দিয়া হৈছে 12 তাৰিখ 8 মাহ 2022 আৰু এডমিশন হোৱাৰ যেটো ডেট আছিল 11 তাৰিখ 8 মাহ 2022 হেতু পিছুৱাই দি 13 তাৰিখ 8 মাহ 2022 কৰা হৈছে